हेलो फ्रेंड्स मैं आज 32 চেষ্টৰ বাবে ব্লাউজৰ কাটিং কৰি দেখাম এটো মেইন কাপোৰ আৰু এটো লাইনিংৰ কাপোৰ প্ৰথমতে লাইনিংৰ ওপৰত কাটিং কৰিম এই ভিডিওটো চোৱাৰ পিছত আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং ডাইৰেক্ট কাপোৰৰ ওপৰত কৰিব পৰা হৈ যাব ভিডিওটো শেষলৈকে চাব একেবাৰে সহজভাৱে দেখাম এতিয়া কাপোৰটো মই যিমানখিনি প্ৰয়োজন সেইমতে ডাবল ফোল্ড কৰি ললো এটা লাষ্ট আনি সমান কৰি লৈছো তে ব্লাউজটো যিমান লেন্থ লাগে তাৰ 1 ইঞ্চ প্লাস কৰি লব 13.5 লেন্থ লাগে মই 14.5 ত মাৰ্কিং কৰিছো এনেকৈ তো ডিপ নেকত বনাম সেই কাৰণে শোল্ডাৰ লৈছো 32 চেষ্টৰ বাবে 5 ইঞ্চ আৰ্ম হোল লম 5.5 ইঞ্চ এনেকৈ চিনটানি দিলো এটা চেষ্টৰ চাৰি ভাগৰ এভাগ লৈ লম 8 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন লৈছো মাৰ্জিন যিমানখিনি প্ৰয়োজন সিমানখিনি লৈ লব ওয়েস্ট 28 হয় তাৰ চাৰি ভাগৰ এভাগ 7 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে প্ৰথমতে বেক পাৰ্টটো কাটিং কৰিছো এতিয়া ইফালে 1.5 ৰ শেপ দি দিম আৰ্ম হোলৰ শেপ অলপমান তলফালে ডাউন কৰি দিব লাগে তেতিয়া ফিটিং ভাল হয় তেনে কৰি ৰাখিছো 2 ইঞ্চ 2.5 ল'ব পাৰে বেক নেক লেন্থ ৰাখিছো 9.5 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে 2.5 ৰাখিম তলফালে বহলটো এনেকৈ বক্স বনাই লম আপুনি যিকোনো শেপ দিব পাৰে মই ইয়াত ৰাউন্ড শেপ দিম ইফালে অকনমান ডাউন কৰি দিছো ইফালে মই ৰাউন্ড শেপ দি দিম ইফালে হাফ ইঞ্চ কম কৰি দিম আৰ্ম হোলত কোচ খাই নাথাকে তেতিয়া ডাৰ্টৰ বাবে 4 ইঞ্চ লৈছো লেন্থ ৰাখিম 4 ইঞ্চ লেন্থটো 4 ইঞ্চ ৰাখিছো এনেকৈ দুইফালে হাফ ইঞ্চ এটা বেক পাৰ্টটো মাৰ্কিং হৈ গৈছে কাটিং কৰি লম ইয়াত ফিটিং লাইনৰ সৰকৈ কাট এটা লগাম এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম বেক পাৰ্টৰ নেকটো যেতিয়া মেইন কাপোৰটো কাটিং কৰিম তেতিয়া কাটিং কৰিম প্ৰথমতে তল চিনটানি সমান কৰি লৈছো এতিয়া হাফ ইঞ্চ এক্সট্ৰা লৈছো প্ৰিন্সেছ কাটৰ বনাম সেই কাৰণে ফ্ৰন্ট পাৰ্টৰ বাবে ইফালে হুক আৰু কাজপট্টিৰ বাবে হাফ ইঞ্চ লৈছো ফ্ৰন্ট অপেনত বনাম সেই কাৰণে এতিয়া বেক পাৰ্টটো এই দুটাল চিনৰ ওপৰত ভালদৰে বহাই দিম বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম বেক পাৰ্টটো উঠাই দিলো আৰ্ম হোলৰ চিন কেইডাল টানি লম এতিয়া ফ্ৰন্ট নেক লেন্থ ৰাখিম 6 ইঞ্চ আপুনি ইয়াতকৈ কম বেছি কৰিব পাৰে তাৰফালে বহলটো 2.5 ইঞ্চ লৈছো এটো বক্স বনাই লম এতিয়া পৰবা বাস পইণ্ট লৈছো 10 ইঞ্চ ইফালে লৈছো 3 ইঞ্চ হাফ ইঞ্চটো বাদ দি লৈছো ইফালৰ পৰা 3.5 ইঞ্চ লৈছো এনেকৈ মিলাই লম চিন কেটা পইণ্ট কেটা মিলাই ললো এতিয়া ইয়াৰ পৰা আৰ্ম হোললৈকে প্ৰিন্সেছ শেপ ড্ৰ কৰি দিম এইফালে 1.5 ইঞ্চ লৈছো শেপ দিবলৈ তলৰ পৰা 2 ইঞ্চ লৈছো শেপটো ইয়াৰ পৰা মিলাই দিম এনেকৈ এতিয়া এইফালে পৰা যেটো হাফ ইঞ্চ সেটো কমাই দিলো আৰু এইফালে 1.5 ইঞ্চ এক্সট্ৰা লম কাৰণ শেপ দিওঁতে এখিনি কাটা যাব সেই কাৰণে অলপ সেইখিনি লৈ ল'ব লাগিব আৰু ওপৰৰ ফালে 1 ইঞ্চ লৈছো এনেকৈ মিলাই দিলো এতিয়া চিনৰ ওপৰতে কাটিং কৰি লম আৰু এটো ফ্ৰন্ট আৰ্ম হোলৰ যেটো শেপ হেটো শেপটো ড্ৰ কৰি দেখাইছো এটো কিন্তু এতিয়া কাটিং নকৰো যেতিয়া ষ্টিচিং কৰিম তেতিয়াহে কাটিং কৰিম নেকটো ড্ৰ কৰি লৈছো তো ৰাউন্ড নেক দিছো এটা শেপটো
কাটিং কৰিছোঁ তো পাৰ্টৰ জইনটো খুলি লম এতিয়া গুটেইখিনি পাৰ্ট এনেকৈ মেইন কাপোৰটোৰ ওপৰত বহাই ললো বেক পাৰ্টটো যেটো ফল্ডেড সাইডৰ ওপৰত ফল্ডেড সাইড পৰাকৈ দি দিছো এনেকৈ বাকি সাইডখিনিও দি ললো এটা অলপমান এক্সট্ৰা হি কাটিং কৰি ললো এতিয়া বেক পাৰ্টটো নেকটো মেইন কাপোৰটোৰ লগত ডাইৰেক্ট কাটি দিছো একে সমানে এটা স্লিপছৰ কাটিং কৰিম ফল কৰি আহিছো প্ৰথমতে স্লিপছটো কাটিং কৰা নাছিলো কাৰণ মেইন কাপোৰটোত কিমানখিনি কাপোৰ বাছি যায় সেই মতে মই স্লিপছটো লেন্থ ল'ব পাৰিম সেই কাৰণে স্লিপছটো লেন্থ মই 10 ইঞ্চ লৈছো আৰু 10 ইঞ্চৰ কাপোৰ বাছি গৈছে মেইন কাপোৰটো চিনডাল টানি সমান কৰি ললো স্লিপছটোৰ শেপ দিবলৈ আৰ্মহোলৰ যেটো শেপ হেতু মেজাৰমেন্ট কৰি ললো তে স্লিপছটো ডাউন কৰি 3.5 ত এটা যিমানখিনি আৰ্মহোলটো মেজাৰমেন্ট কৰি পাইছিলো সিমানখিনি এনেকৈ লৈ ললো বেকাকৈ আৰু ওপৰৰ পৰা 2.5 ইঞ্চ চিধা আহিম ফল্ডেড সাইডৰ ফালৰ পৰা এনেকৈ শেপটো মিলাই দিলো ইফালে 2 ইঞ্চ ৰাখি মাৰ্জিন স্লিপছ ৰাউন্ড 10 হয় তাৰ হাফ লৈ লৈছো 5 ইঞ্চ ইয়াতো মাৰ্জিন ৰাখিছো 1.5 ইঞ্চ এনেকৈ পইণ্ট কেটা মিলাই দিম তে কাটিং কৰি লম তে ইফালে ফ্ৰন্ট স্লিপছৰ শেপ দিবলৈ হাফ ইঞ্চ ভিতৰৰ ফালে এনেকৈ ড্ৰ কৰি দিলো চেণ্টাৰত সৰুকৈ এটা কাট লগাম দুটা পল্লা মাৰি লম লৈ ফ্ৰন্ট স্লিপছৰ যেটো শেপ হেতুত কাটিং কৰিম গুটেইখিনি পাৰ্টৰ কাটিং হৈ গৈছে এটা মেইন কাপোৰটোৰ ওপৰত এটো স্লিপছটো ৰাখি কাটিং কৰি লম ফল্ডেড সাইডৰ ওপৰত ফল্ডেড সাইড ৰাখি কাটিং কৰিম এফালে ফল্ডেড সাইড এফালে ওপেন সাইড তে ফল্ডেড সাইডৰ লগত ফল্ডেড সাইড মিলাই এনেকৈ অলপমান এক্সট্ৰা কৰি ৰাখি কাটিং কৰি ললো স্লিপছটো ইয়াৰ লগে লগে ব্লাউজটো কাটিং কমপ্লিট হৈ গৈছে ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ